নমস্কাৰ, ঈশা নিউজৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই পাৰ্থ। কেব এতিয়া আইনলৈ ৰূপান্তৰিত হ'ল। সংশোধিত নাগৰিকত্ব আইনখনৰ বিৰুদ্ধে আজিও হাম কটা নাই ৰাজ্যত প্ৰতিবাদ। পিছে আমি আজি আপোনাক দেখুৱাম গণতান্ত্ৰিক আন্দোলনৰ নামত কিদৰে একাংশই তছনছ কৰিলে ৰাজহুৱা সম্পত্তি, কিদৰে জ্বলাই দিয়া হ'ল বিধায়কৰ বাসগৃহ। এক প্ৰতিবেদন। প্ৰথমে চাওক এই দৃশ্য। এই যে জ্বলি শেষ হৈ যোৱা ঘৰটো দেখিছে, এয়া কোনো সাধাৰণ ৰাইজৰ ঘৰ নহয়। এইটো আছিল চাবুৱাৰ বিজেপিৰ বিধায়ক বিনোদ হাজৰিকাৰ বাসগৃহ। তাৰ বিৰুদ্ধে প্ৰতিবেদন নমা একাংশ প্ৰতিবাদকাৰীয়ে জ্বলাই ভস্মীভূত কৰিলে বিধায়কজনৰ বাসগৃহটো। ভস্মীভূত হ'ল অলেখ গুৰুত্বপূৰ্ণ নথি পত্ৰ। জ্বলাই দিয়া হ'ল মটৰ চাইকেলসহ সকলো আচবাব। সেইদিনা আছিল 12 ডিচেম্বৰ। 12 ডিচেম্বৰৰ নিশা সমতল কৰি আহিছিল প্ৰতিবাদকাৰী। লক্ষ্যস্থান বিধায়ক বিনোদ হাজৰিকাৰ বাসগৃহ। প্ৰথমে বিধায়কগৰাকীৰ বাসগৃহলৈকে শিলাবৰ্ষণ কৰিছিল একাংশ প্ৰতিবাদকাৰীয়ে। তাৰ পিছত ঘৰত অগ্নিসংযোগ। 12 তাৰিখৰ দিনাখন, 12 ডিচেম্বৰ দিনাখন কি হ'ল, চাবুৱাৰ ফালৰ পৰা আহিলে এইখিনি মানে প্ৰচেষণ কৰি মেলি আহিলে। আহি মেলি ইয়াত ঘৰৰ আগত ৰখিলে। ৰখাৰ পিছত বিধায়ক হ'লে গোটেই শিলাবৰ্ষণ কৰে। শিলাবৰ্ষণ কৰি মেলি ঘৰত আহি সোমাই আহি গোটেই ঘৰটো জ্বলাই দিয়ে আহি। ঘটনাৰ সময়ত বিধায়কগৰাকীৰ লগতে তেওঁৰ পৰিয়ালো আছিল বাসগৃহটো। শিলাবৰ্ষণ কৰাৰ পিছতে প্ৰাণ ৰক্ষাৰ বাবে পিছফালে পলাই যাবলৈ বাধ্য হৈছিল বিধায়কসহ সকলো। বিধায়ক মহোদয় ঘৰৰ ভিতৰতে আছিলে। তাৰপিছত বিধায়ক মহোদয় পৰিয়াল ইয়াত থাকে, যেনে পৰিয়াল ধৰক আপোনাৰ ভায়েক থাকে আৰু ককায়েকৰ বৌয়েক থাকে, মাক থাকে আৰু ভতিজাকেইটা আছিলে, গোটেইখিনি ভিতৰত আছিলে। পিছত শিলগুটি মৰা দেখি গোটেইখিনি পাছফালে ওলাই গুচি গ'ল। মদৰ বটল দলিয়াই ঘৰ জ্বলোৱাৰ অভিযোগ। জ্বলোৱা জেগাটো মদৰ বটল বহুত পৰি আছে, এতিয়াও পৰি আছে। আপোনালোকে যদি চাই এতিয়াও দেখিব ইয়াত মদৰ বটল, ভটকা বটল আহি পৰি আছে আৰু এটা কিবা প্লাষ্টিকৰ বটল এটা আছে। সেই বটলটো ঢালি ঢালি ইয়াত গোটেই ঘৰটো জ্বলাই শেষ কৰি দিলে। একো বস্তুৱে নাই ঘৰটোত। প্ৰায় 1000 লোকে সমতল কৰি আহিছিল বিধায়কজনৰ ঘৰলৈ। প্ৰায় 1000 মান আছিলে, 1000 মান মানুহ আছিলে আৰু ওচৰৰ প্ৰত্যেকে দেখি চোৱা মানুহ বহুত আছিলে। মানুহ দূৰৰ পৰা চোৱা মানুহ বহুত আছিলে আৰু প্ৰায়কে 1000 মান মানুহ আহিছিলে আৰু আমি দেখাত। হাতত দাহ কুঠাৰ লৈ আহিছিল একাংশ দুষ্কৃতিকাৰী। গেটত কুঠাৰ খাপ স্পষ্ট। প্ৰশাসন যেতিয়া পুলিচে আহি গোটেই চাইছে ইয়াত কুঠাৰ ওলাইছে মানে, আৰু গেটত কুঠাৰ ঘাপ আছে, 3টা কুঠাৰ ঘাপ আছে ইয়াত, গেটত কুঠাৰ ঘাপ আছে আৰু কুঠাৰখন পালে আৰু কুঠাৰখন পাই প্ৰশাসনে লৈ গ'ল কথা কুঠাৰখন। ইমানেই নহয়, আন্দোলনৰ নামত একাংশই চাবুৱাত জ্বলাই দিছিল ৰেল ষ্টেচনটো, লগতে লণ্ঠ বন্ধ কৰিছিল ডাকঘৰটো। চাবুৱাৰ পৰা ধৰণী গগৈ, ৰিপৰ্ট ঈশান নিউজ।